নমস্কাৰ, মই মাধুৰিমা ঘৰফলীয়া। অসমীয়া সাহিত্যৰ, বিশেষকৈ শিশু সাহিত্যৰ ওপৰত মাজে মাজে লিখা মেলা কৰোঁ। সাম্প্ৰতিক অসমীয়া শিশু সাহিত্য সম্পৰ্কে আপুনি কি ক'ব? শিশু সাহিত্যই শিশুৰ মনৰ চাহিদা পূৰণ কৰিব পাৰিছেনে? প্ৰশ্নটো মোৰ বাবে অকণমান উজুতি খোৱা ধৰণৰ, কাৰণ নিজৰ চিন্তা ধাৰণাৰে কিছুমান সত্য, অপ্ৰিয় সত্য বুলি ভবা কিছুমান কথা আছে, যিবোৰ কথা খুলি ক'ব পৰাকৈ বা নিজৰ বাহিৰে আন কাৰোবাৰ সন্মুখত উদঙাই দিব পৰাকৈ নিজকে এতিয়াও উপযুক্ত হোৱা নাই বুলিয়ে ভাবোঁ। তথাপি শিশু সাহিত্যৰ সৈতে জড়িত আছোঁ যেতিয়া কিছুমান কথা ক'বলৈ মন যায়। আমি যেতিয়া সৰু আছিলোঁ, সাধু কিতাপ, শিশু সাহিত্য বিচাৰি বিচাৰি পঢ়িছিলোঁ। আমাৰ মনৰ কল্পনাৰ খোৰাকৰ বাবে কিতাপতকৈ উত্তম আন একোৱেই নাছিল। কিন্তু বৰ্তমান প্ৰযুক্তিবিদ্যাৰ যুগ, এই সময়ত কিতাপৰ বাহিৰেও অন্য বহু ধৰণৰ প্ৰযুক্তিৰ সহায়ত কণমানিয়েতে নিজৰ মনৰ খোৰাক বিচাৰি পাব পাৰে। বৰঞ্চ কিতাপ এখন পঢ়ি যি পঢ়িবৰ সময়ত যি মানসিক ব্যায়ামৰ সহায়ত মনৰ খোৰাক বিচাৰি লয়, সেয়া নকৰাকৈ একদম সহজে টি ভি চাই বা গেম খেলি কণমানিয়েতে সন্তুষ্ট হ'ব পাৰে। গতিকে এনে এক পৰিস্থিতিত আমাৰ শিশু সাহিত্যই শিশুটিৰ মনৰ চাহিদা পূৰণ কৰিব পাৰিছেনে নাই, তাৰ সঠিক উত্তৰ এটা দিয়াটো খুবেই কঠিন মোৰ বাবে। বিশেষকৈ বৰ্তমান সময়ত দেখা গৈছে যে মোবাইল, কাৰ্টুন আদিয়ে শিশুক গ্ৰাস কৰি পেলাইছে। শিশু সাহিত্যৰ প্ৰতি শিশুসকলক কেনেদৰে আগ্ৰহী কৰি তুলিব পাৰি, এইটো প্ৰশ্ন উত্তৰ প্ৰথম প্ৰশ্ন উত্তৰৰ সৈতে কিছুমান কথা একেধৰণে হ'ব পাৰিব। অত্যাধিক মোবাইল, টিভি আদিৰ সৈতে ব্যস্ত হৈ পৰা সন্তানৰ বাবে আমাৰ অভিভাৱকসকল, মাক দেউতাকসকল সজাগ হ'ব লাগিব। কণমানিয়েতে তেওঁৰ বাবে কি ভাল কি বেয়া সেয়া নাজানে, কিন্তু মাক দেউতাকসকলে, অভিভাৱকসকলে, তেওঁলোকেতো জানে। প্ৰযুক্তিবিদ্যাৰ বিষয়ে জনাটো, প্ৰযুক্তিবিদ্যা ব্যৱহাৰ কৰাটো, তাৰ বিষয়ে শিকাটো খুবেই জৰুৰী। কিন্তু সেয়া যদি জোখতকৈ বেছি হৈ গৈ তেতিয়া কণমানিয়ে তেওঁ মনত বিৰূপ প্ৰভাৱ পৰে। কাৰণ মই মাক হিচাপে, মোৰ এটি কণমানি আছে, গতিকে এগৰাকী মাক হিচাপে যদি মই চাওঁ, মোৰ সন্তানক যেতিয়া মই সাধুকথা শুনাম, তেতিয়াহ'লে মই সাধুকথা শুনাবৰ সময়ত নিষ্ঠুৰ মাকৰ সাধুকথা, মাহীমাকৰ সাধুকথা, বা ক'লা ৰঙৰ দেহৰ গঠন হ'লে বা দেহৰ গঠনত কোনোবাখিনিত অকণমান কিবা এটা বেলেগ হ'লে বেয়া বুলি লিখা, পঢ়া শুনাত চোকা নহ'লে বেয়া বুলি লিখা ধৰণৰ সাধুকথা মই কেতিয়াও নুশুনো। মই বিচাৰোঁ মোৰ কণমানিটোৱে বেয়াৰ অৰ্থ শাৰীৰিক গঠনেৰে, আনুষ্ঠানিক শিক্ষাৰ মাপকাঠিৰে নুবুজক। মাহীমাক হ'লেই যে বেয়া, অত্যাচাৰী হ'ব পাৰে, সেয়া কেতিয়াও নিশিকক। বেয়াটো সকলোৱে হ'ব পাৰে। গতিকে বেয়াৰ অৰ্থ, ধুনীয়াৰ অৰ্থ আচলতে যেনেকুৱা হ'ব লাগে তেনেকুৱাকৈ শিকক। এগৰাকী মাক হিচাপে মই সেইটো বিচাৰোঁ। অৱশ্যে এইখিনিতে আৰু এটা কথা আছে, মই মাজতে NBTৰ কিতাপ কেইখনত অনুবাদ কৰি থওঁতে এখন কিতাপত এটা কথা পাইছিলোঁ, কিতাপৰ এটা গল্পত পাইছিলোঁ কথাটো। তাত লিখা আছিলে, বিশেষ কেইটামান সম্প্ৰদায়ৰ বিষয়ে উল্লেখ কৰিছিলে, যে কথাষাৰ ঠিক এনেকুৱা ধৰণৰ হৈছিলে, আমুক সম্প্ৰদায়ৰ মানুহ সেই অঞ্চলত ভৰি আছে, আমুক ধৰণৰ প্ৰথাত বিশ্বাস কৰা মানুহ বাটে পথে ঘূৰি ফুৰে। এতিয়া মোৰ ল'ৰাটো সেইফালে গৈছে, কম ভয়ংকৰ কথা হৈছেনে তাৰ যদি কিবা এটা হয়? মই বাক্যশাৰী পঢ়ি এক প্ৰকাৰে আচৰিত হৈছিলোঁ। তাৰপাছত মই NBTৰ অসমীয়া বিভাগৰ শ্ৰদ্ধাৰ সম্পাদকজনক কৈছিলোঁ, এনেকুৱা কথাটো আমাৰ কণমানিসকলক শিকাব নোৱাৰোঁ। কোনোবা এটা বিশেষ সম্প্ৰদায় বেয়া, কোনোবা এটা প্ৰথা বেয়া, ভয়ংকৰ, কেনেকৈ শিকাম? পাছত সেই বাক্যটো সলনি কৰিছিলোঁ। কথাটো হৈছে, এই কথাটো উল্লেখ কৰাৰ কাৰণটো হৈছে যে সেই কিতাপখন যিখন, সেইখন বহু বছৰ আগতে লিখা। সেই সময়ত হয়তো লেখকজনে সেই পৰিৱেশটো তেনেকৈ দেখিছিল আৰু সেইবাবে তেওঁ তেনেকৈ লিখিছিল। তেওঁৰ ঠাইত তেওঁ ভুল নহয়, কাৰণ সেই সময়ৰ আৰু আজিৰ সময়ৰ মূল্যবোধ, চিন্তাধাৰা বহুখিনি সলনি হৈছে। আৰু সাহিত্যটো সেই সলনি হোৱা মূল্যবোধ, চিন্তাধাৰা প্ৰতিফলন হৈছে, ভৱিষ্যতো হৈয়ে থাকিব। আমি আজি যিটো শুদ্ধ বুলি ভাবিছোঁ, আমাৰ পাছৰ প্ৰজন্মৰ দৃষ্টিত সেয়া শুদ্ধ নহ'বও পাৰে।
গতিকে আৰু তেতিয়া সাহিত্য সেই প্ৰজন্মৰ ধাৰণাৰ ওপৰত ভেজা দি আগবাঢ়ি যাব। সেইবুলি এইটো কথা নহয় যে আমি আমাৰ সাহিত্যৰ শিপাক দেও দি পিনে আগবাঢ়িম, বাহিৰাটো সম্ভৱেই নহয়। আমাৰ শিপাই সকলোবোৰ জীৱন দি ৰাখে।